কোভিডৰ ভয়াবহতাৰ মাজতে ভাল খবৰ। কোভিডৰ দ্বিতীয়টো ঢৌৰ কালত আজি ক্ৰমাগতভাৱে পঞ্চম দিনলৈ আক্ৰান্ত সংখ্যা 5% তলত। আজি দিনটোত পজিটিভিটি হাৰ 5.53%। আজি কোভিডত আক্ৰান্ত হৈছে 3245 গৰাকী। আজি দিনটোত 71598 গৰাকীৰ কোভিড পৰীক্ষা সম্পন্ন হয়। মৃত্যু সংখ্যাও ক্ৰমাৎ কমিবলৈ ধৰিছে। শনিবাৰ দিনটোত কোভিডত 77 গৰাকী লোকে প্ৰাণ হেৰুৱাৰ বিপৰীতে আজি প্ৰাণ হেৰুৱাইছে 55 গৰাকীয়ে। কামৰূপ মহানগৰটো আক্ৰান্ত সংখ্যা ক্ৰমাৎ কমিবলৈ ধৰিছে। আজিৰ দিনটোত কামৰূপ মেট্ৰ'ত আক্ৰান্ত হৈছে 422 গৰাকী। আমি পুনৰবাৰ জনাইছো কোভিডৰ ভয়াবহতাৰ মাজতে ভাল খবৰ। কোভিডৰ দ্বিতীয়টো ঢৌৰ কালত আজি ক্ৰমাগতভাৱে পঞ্চম দিনলৈ আক্ৰান্ত সংখ্যা 5% তলত। আজি দিনটোত পজিটিভিটি হাৰ 4.53%। আজি কোভিডত আক্ৰান্ত হৈছে 3245 গৰাকী। আজিৰ দিনটোত 71598 জন কোভিড পৰীক্ষা সম্পন্ন কৰা হৈছিল আৰু মৃত্যু সংখ্যাও ক্ৰমাৎ কমিবলৈ ধৰিছে। শনিবাৰৰ দিনটোত কোভিডত 77 গৰাকী লোকে প্ৰাণ হেৰুৱাৰ বিপৰীতে আজি প্ৰাণ হেৰুৱাইছে 55 গৰাকীয়ে। কামৰূপ মহানগৰটো আক্ৰান্ত সংখ্যা ক্ৰমাৎ কমিবলৈ ধৰিছে। আজিৰ দিনটোত কামৰূপ মেট্ৰ'ত আক্ৰান্ত হৈছে 422 গৰাকী।